সম্মুখত লোকসভা নির্বাচন আর ইতিমধ্যে প্রতিটি দলের তৎপরতা বৃদ্ধি পাওয়া পরিলক্ষিত হয়েছে। নির্বাচনী গরম বতাহ বলার লগেলগে এই মুহূর্তে মূর সহ উপস্থিত আছে কংগ্রেসের প্রার্থীগী। প্রথমে নমস্কার নমস্কার। কেন ধরনের চলছে প্রচার? প্রচার আমার একদম তুঙ্গত আছে, রাইজর ব্যাপক সঁহারি পাইছো আর মোট বিশ্বাস যে রাইজে এবার আমার মোহর লগাব। আজির দিনটি আপনার কি কি কার্যসূচী? মানে রাতেপুরে একচুয়ালি মর্নিংওয়াকত যেতিয়া উলাই যাও আমার যখন মানুষে খোজকাহে, কারণ মানুষ আমি লগ পাব লাগিব, সকল মানুষকে ইমান কম সময় লগ পাই শেষ করাতো নহয়। গতি পদপথত থাকা যা বা মর্নিং ওয়াকত যাওয়া যখন ব্যক্তি লগত কথা পাতো, আজি ধর স্টেডিয়ামত গৈছো, আজি আমার আমার দিসপুর ফিল্ডত গৈছো, গতি জনতা ভবনের ওসর ফিল্ডত গৈছো। এতিয়া ৰাতিপুৱা এতিয়া মই দুখন যজ্ঞ আছে তালে যাম। ৰাতিপুৱা আমাৰ যিখন বকু ছয়গাঁও চমৰিয়া সেইফালৰ পৰা অহা যিসকল আমাৰ মুছলমান ভাই লেবাৰ আছে তেওঁলোকৰ লগত আমি শ্ৰমিকসকলৰ লগত মত বিনিময় কৰিছোঁ। তেওঁলোকেও কৈছে যে বাইদেউ আমি কংগ্ৰেছতে আপোনাক সহায় কৰিম, কাৰণ সকলোকে মোক গৈ পোৱাটো সম্ভৱ নহয়। গতিকে এতিয়া গোটেই দিনজোৰা মোৰ কাৰ্যসূচী আছে, তাৰপিছত পাহাৰত যাম। গুৱাহাটী সমষ্টি ইতিমধ্যে আপোনাৰ অপনেণ্ট হিচাপে আছে বিজেপিৰ প্ৰাৰ্থী বিজুলি কলিতা মেধি, বিপিএফেও প্ৰাৰ্থী দিব বুলি শুনিছোঁ, গতিকে এই ক্ষেত্ৰত কি না চাওক ভোট কাটিবলৈ কোনোবাই প্ৰাৰ্থী দিব পাৰে মই নকওঁ সেই কথাবিলাক, কিন্তু মোৰ কথাটো হৈছে যে আমাৰ মোৰ ৰাইজলৈহে এটা প্ৰশ্ন, আপোনালোকে বিগত সময়ত কুইনুজা ডাঙৰীয়াই সংসদত এটাও মাত নামাতিলে, এই এদিন কিবা এটা কথা কৈছিলে, এটাও মাত নামাতিলে, আপোনালোকে আকৌ মাত নামাতা মানুহ পঠাব নেকি? ডেফিনেটলি মোৰ বিশ্বাস ৰাইজে মাত মাতিব পৰা মানুহ পঠাব, আৰু মোৰ বিশ্বাস যে মই অসমক লৈ গুৱাহাটীক লৈ সদনত মই গুৱাহাটীৰ সমস্যাক লৈ সজোৰে মাত মাতিব পৰা মোৰ ৰাজনৈতিক প্ৰস্তুতি আছে। আমি দেখিছোঁ যে কালিৰ দিনটোতো আপুনি যথেষ্ট কেইবাটাও কাৰ্যসূচী লৈছিলে, আপুনি গ্ৰাছৰুট লেভেললৈকে গৈ পেলাই কাৰ্যসূচীসমূহ চলাই আছে, কেনেধৰণৰ কি কি অসুবিধা দেখিছে গুৱাহাটীত? গুৱাহাটীত প্ৰথম সমস্যাটো হৈছে বিশুদ্ধ খোৱা পানীৰ সমস্যা। আজিও আপোনাৰ দুখ লগা কথা, অকল গুৱাহাটী চহৰত এতিয়া যদি আপুনি মিতিৰৰ ঘৰত আপুনি যদি কয় যে বাইদেউ মই কাইলৈ তোমাৰ ঘৰত থাকিব বিচাৰিছোঁ, পানীৰ কাৰণে কয় যে নালাগে তুমি হোটেলতে থাকা মই পে'মেণ্টেই কৰি দিম, তেনেকুৱা এটা অৱস্থা হৈছে খোৱা পানীৰ সমস্যা। যোৱাকালি ৰাতিপুৱা আপোনালোকে নিশ্চয় দেখিছে মই ভৰলুখন চৰজমিন তদন্তৰ কাৰণে গৈছোঁ, যে মই যদি সাংসদ হৈ যাওঁ কৃত্ৰিম বানপানী ৰোধ কৰিবৰ কাৰণে মই পৰিকল্পনা কি ল'ম। গতিকে আমি লগত এক্সপাৰ্ট লৈ আমি গৈছোঁ যে ভৰলুখনৰ যিটো অৱস্থা, মৃতপ্ৰায় যিটো অৱস্থা, চৰকাৰে অভাৰব্ৰিজ ঠিকেই বনাইছে কিন্তু ভৰলুখনৰ অৱস্থা যিটো হৈছে ই অত্যন্ত দুৰ্ভাগ্যজনক কথা, যে যি প্ৰকৃতিক সুৰক্ষা দিব নোৱাৰে তেওঁ তেতিয়াহ'লে কেনেকৈ আমাক সুৰক্ষা দিব? কাৰণ প্ৰকৃতি হৈছে আমাক সুৰক্ষা দিবৰ কাৰণে প্ৰকৃতিক আমাক লাগিব, এওঁলোকে প্ৰকৃতিৰ সুৰক্ষাৰ ক্ষেত্ৰত যধে মধে জাবৰ চাবৰ পেলাই এওঁলোকে এইখন ভৰলুখন শেষ কৰিলে। আজি দীপৰ বিললৈকে যাওক, খনাজানলৈকে যাওক, আপোনালোকে দেখিছে গোটেই এওঁলোকে গোটেই ব্যৱস্থাবিলাকে মৃতপ্ৰায় অৱস্থালৈ লৈ গৈছে। অভাৰব্ৰিজ ঠিকেই বনাইছে, আপুনি যে অভাৰব্ৰিজৰ তলৰ যদি গলিয়ে গলিয়ে আপোনালোক যদি যায় দেখিব যে গোটেই জাবৰ জোঁথৰ নলা নৰ্দমাত পৰি এটা মানুহৰ শ্বাসৰুদ্ধ পৰিৱেশ, অস্বাস্থ্যকৰ এটা পৰিৱেশলৈ গৈছে। মই যদি সাংসদ হৈ আহোঁ ডেফিনেটলি মই এটা খুব ভাল এনভাইৰনমেণ্ট ক্ৰিয়েট কৰিবৰ কাৰণে কেন্দ্ৰীয় আঁচনিৰ জৰিয়তে ষ্টেট গভৰ্ণমেণ্ট আৰু চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ লগত সজোৰে মই মানে মাত মাতি অন্তত গুৱাহাটীখনত ক্লিন গুৱাহাটী, বিশুদ্ধ খোৱা পোৱা গুৱাহাটী, এখন ভাল গুৱাহাটী মই কৰাৰ ব্যৱস্থা কৰিম। আপুনি প্ৰায়ে কৈছে যে আপোনাৰ গুৱাহাটীত কেণ্ডিডেটৰ আপুনি প্ৰতিদ্বন্দ্বিতা নহয়, আপুনি বিজেপিক প্ৰতিদ্বন্দ্বিতা কৰিব। ডেফিনেটলি আপুনিতো মাত মাতিব লাগিব, আপুনি কুইন বাইদেউ যদি আজি কেণ্ডিডেট দিলেহেঁতেন তেতিয়াহ'লে কুইন বাইদেউৰ লগত প্ৰতিদ্বন্দ্বিতা কৰিলে লাভ হ'ব নেকি? জিকি গ'লেওতো মাত নামাতে, এওঁলোকৰ মন কী বাত বেলেগে কয় এওঁলোকে শুনে, আৰু এখেতসকলে এতিয়াই মানুহৰ মন কী বাত নুশুনে, পিছত কেনেকৈ শুনিব? গতিকে মোৰ গোটেই ফাইটটো হ'ব বিজেপিৰ লগত ফাইটটো হ'ব, গতিকে মই কাকো আণ্ডাৰ এষ্টিমেট কৰা নাই, কাৰণ এওঁলোকে মাত নামাতে। এওঁলোকে কোৱা শুনিছোঁ যে আপোনাৰ গুৱাহাটীত বোলে কোনো সমস্যা নাই, তাতে যাব লাগিব, আপুনি ঘৰৰ পৰা বিজেপি অফিচ গ'লে। অৰ্থাৎ আপুনি কি ভাবে আপোনাৰ জয় নিশ্চিত? নাই নাই নাই, সেইটো মই অহংকাৰ কেতিয়াও নকওঁ, জয়টোতো ৰাইজেহে কৰাব, ৰাইজেহে মোৰ যিটো মই ধৰক এক্টিভলি ৰাইজৰ ওচৰত যাম, মোৰ কথাখিনি মই ভালকৈ ক'ম, মই ৰাইজক কৈছোঁ যে এইটো সমষ্টিৰ পৰা ৰোহিণী কুমাৰ চৌধুৰী, হেম বৰুৱা, দীনেশ গোস্বামী, ৰেণুকা দেৱী বৰকটকীৰ নিচিনা স্বনামধন্য মানুহে দিল্লীত গৈ অসমক প্ৰতিনিধিত্ব কৰি স্বাভিমান কঢ়িয়াই আনিছে, আমি অনুগত ফলোৱাৰ্ছ তেওঁলোকৰ, গতিকে যদি জয়ী হৈ যাওঁ ডেফিনেটলি অসমক তাত প্ৰতিনিধিত্ব কৰি গুৱাহাটী ফাৰ্ষ্ট হিচাপে মই যদি মোক গুৱাহাটী ৰাইজে কৰে গুৱাহাটীৰ যিবিলাক সমস্যা, আজি আপোনাক মই এটা কথা কৈছোঁ, জনতা ভৱনৰ লগত যিখন ফিল্ড আছে য'ত মানুহে আহি অকণমান খোজকাঢ়ে ৰাতিপুৱা, ল'ৰা ছোৱালীয়ে অকণমান ক্ৰিকেট খেলে বল খেলে, তাতো তেওঁলোকে এখন মানে উদ্যান বনাবলৈ ব্যৱস্থা কৰিছে, মানুহে ক'ত যাব, ল'ৰা ছোৱালীয়ে ক'ত খেলিব এই কংক্ৰিটৰ দুনিয়াত?
মই এতিয়া যোৰহাটৰ মোৰ ঘৰত যেতিয়া যাওঁ তেতিয়া মোৰ ভোক লাগে, কাৰণ আমি আসাম টাইপৰ ঘৰ তাত ফিল্ড এখন পাওঁ, খোজকাঢ়িবলৈ পাওঁ। কিন্তু ইয়াত আহি গেটখন খুলি যেতিয়া সোমাওঁ আমাৰ ভোক নালাগে, ইমানকেইটা ভাত খাওঁ কাৰণ আমাৰ জেগা নাই। আমি গৈ যে ক'ৰবাত মৰ্ণিং ৱাক কৰিম জেগা নাই, গতিকে এইবিলাক আমি সুৰক্ষা কৰিব লাগিব। আজি পাহাৰত যিটো 85,000 ফেমিলিয়ে নিদ্ৰাহৰণ কৰিছে, পাহাৰৰ মানুহে, কালি মই কেইখনমান পাহাৰত মিটিং কৰিছোঁ, তেওঁলোকে কৈছে বাইদেউ আমাক গুলিয়াই মাৰিব কওক, চৰকাৰক আমাক মাৰি পেলাব কওক, কিন্তু আমি আজি 30-40 বছৰ ইয়াত থকাৰ পিছত আমি ক'ত যাম? চৰকাৰে এতিয়া প্ৰিমিয়াম বৃদ্ধি কৰিছে। চৰকাৰক মই প্ৰশ্ন কৰিছোঁ, যদি পাহাৰত থকাটো যদি ইলিগেল হয়, প্ৰিমিয়াম দিলে কেনেকৈ লিগেল হয়? এইটোতো এটা কণ্ট্ৰাডিক্টৰী কথা হয়নে নহয়? যদি 15,40,70,00,000 দিলে পাহাৰত থাকিব পাৰে, তেতিয়াহ'লে তৰুণ গগৈ ডাঙৰীয়া যিটো 30,000 টকা প্ৰিমিয়াম ফিক্স কৰি পেলাই 10 বছৰৰ ওপৰত থকা মানুহক পট্টা দিয়াৰ কথা কৈছিলে, তাত অসুবিধাটো ক'ত আছে? 30 বছৰত 30,000 টকা দিলে ইলিগেল, 60,00,000 দিলে লিগেল, এই অংকটোতো মই বুজি পোৱা নাই। সেইকাৰণে কৈছোঁ, যদি জয়ী হৈ আহোঁ, পাহাৰৰ মানুহে যাতে ৰাতি শান্তিৰে শুব পাৰে, লেণ্ড যিটো তেওঁলোকৰ পলিচি আছে তাক এমেণ্ডমেণ্ট কৰি, এক্টখন এমেণ্ডমেণ্ট কৰি তেওঁলোকক নিদ্ৰা যাতে হৰণ নকৰে তাৰ কাৰণে আমি সজোৰে মাত মাতিব লাগিব। এই খিলঞ্জীয়া মানুহবিলাক ক'ত যাব? মোৰ প্ৰধান কথাটো হৈছে সেইবিলাক। আজি ডিমৰিয়ালে যাওকচোন, ডিমৰিয়ালে যাওক, দুখ লাগিব আপোনাৰ। বহু অঞ্চলত এনেকৈ জুৰিৰ পৰা ফলাবাঁহ থৈ দিয়ে, তাৰপৰা পানী আহে, তাকে তেওঁলোকে ইয়াত বালিত ফিল্টাৰ কৰি খায়। এওঁলোকে ডেভেলপমেণ্ট কথা কয়, চবকা চাত চবকা বিকাশৰ কথা কয়, এই কথাবিলাক মই চাব লাগিব। আজি বকু, ছয়গাঁও, চমৰীয়া, আপুনি পশ্চিম গোৱালপাৰা, একেবাৰে খাৰমোজা, লক্ষীপুৰ, কৃষ্ণাই, দুধনৈ, এইবিলাক যদি এৰিয়াত যায়, বিভিন্ন সমস্যা আছে, এই সমস্যাবিলাক সজোৰে মই মাত মাতিব লাগিব। আমাৰ বিভিন্ন জাতি জনগোষ্ঠীৰ যিবিলাক মানে পৰম্পৰা, যিবিলাক কালচাৰেল হেৰিটেজ, এই গোটেইবিলাক মেইনটেইন কৰাৰ ক্ষেত্ৰত মই সজোৰে মাত মাতিম বুলি মোৰ এটা ৰাজনৈতিক মই ভিজন ডকুমেণ্ট মই নিজে বনাইছোঁ, যে মই যাতে এই কথাখিনি জিকি গ'লে ক'ব পাৰোঁ।